ড্ৰাইভিং লাইসেন্সৰ লগত আধাৰ কাৰ্ড লিংক আছে নে নাই যদি লিংক নাই তেতিয়াহলে আপোনালোকে পৰিব পাৰে বিপদত সো আজি এই ভিডিঅ'টোত মই আপোনালোকক দেখুৱাই দিম কেনেকৈ আপোনালোকে নিজৰ ড্ৰাইভিং লাইসেন্সৰ লগত আধাৰ কাৰ্ডখন লিংক কৰিবলৈ পাৰিব সো নিজৰ ড্ৰাইভিং কাৰ্ডখনৰ লগত আধাৰ কাৰ্ড লিংক কৰা দুটা প্ৰসেছ আছে প্ৰথম প্ৰসেছটো হৈছে অফলাইন আৰু সেকেন্ড প্ৰসেছটো হৈছে অনলাইন সো আজি এই ভিডিঅ'টোত মই আপোনালোকক অনলাইন প্ৰসেছটো দেখুৱাই দিম কেনেকৈ আপোনালোকে নিজৰ ড্ৰাইভিং লাইসেন্সৰ লগত আধাৰ কাৰ্ড লিংক কৰিবলৈ পাৰিব নমস্কাৰ বন্ধু-বান্ধৱীসকল মই ভাস্কৰ আপোনালোকক পুনৰ স্বাগতম জনাইছো মোৰ ইউটিউব চেনেল পিবি চেণ্টাৰলৈ বন্ধু-বান্ধৱীসকল প্ৰথমতে আপোনালোকে এই ৱেবছাইটলৈ আহিব লাগিব এই ৱেবছাইটৰ লিংক মই ভিডিঅ' ডেসক্ৰিপচন বক্সত দি ৰাখিছো আপোনালোকে তাৰ পৰা গৈ পেলাই এই ৱেবছাইটটো ভিজিট কৰিব পাৰিব আৰু এই ৱেবছাইটটো লোৱাৰ পিছত প্ৰথমতে দেখা পাব মোবাইল নম্বৰ আপডেট ইয়াৰ পিছত আপোনালোকে দেখা পাইছে ডিএল নাম্বাৰ মানে আপোনালোকৰ ড্ৰাইভিং লাইসেন্সৰ নাম্বাৰটো ইয়াত আপোনালোকে ভৰাব লাগিব সো সিকিউৰিটি ৰিজনৰ বাবে মই ডিটেইলছসমূহ হাইড কৰি ৰাখিছো ইয়াৰ পিছত আপোনালোকে দেখা পাইছে ডেট অফ বাৰ্থ সো ডেট অফ বাৰ্থটো আপোনালোকে ক্যালেন্ডাৰখনৰ পৰা আপোনালোকে নিজে সিলেক্ট কৰিব লাগিব নিজৰ ডেট অফ বাৰ্থটো ইয়াৰ পিছত আপোনালোকে দেখা পাই আছে ডিএল হোল্ডাৰ লাষ্ট ট্ৰানজাকচন ষ্টেট সো ইয়াত আপোনালোকৰ নিজৰ ষ্টেট আসামটো সিলেক্ট কৰিব ইয়াৰ পিছত এটা ক্যাপচা দেখা পাই আছে এই ক্যাপচাটো আপোনালোকে ফিল কৰি পেলাই তলত দেখা পাব সাবমিট বটন সো সাবমিট বটনত ক্লিক কৰিব ইয়াৰ পিছত আপোনালোকৰ সন্মুখত ঠিক এনেকুৱা ধৰণৰ এটা ইন্টাৰফেস আহিব ইয়াত আপোনালোকৰ আধাৰ নাম্বাৰ বা ভাৰ্চুৱেল আইডিটো দিবলৈ দিছে সো ইয়াত আপোনালোকে নিজৰ আধাৰ নাম্বাৰটো এন্টাৰ কৰিব আধাৰ নাম্বাৰটো এন্টাৰ কৰাৰ পিছত জেনেৰেট ওটিপিত ক্লিক কৰিব জেনেৰেট ওটিপিত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ ৰেজিষ্টাৰ্ড মোবাইলত এটা ওটিপি পঠাব আৰু সেই ওটিপিটো ইয়াত আপোনালোকে সাবমিট কৰিব ওটিপিটো সাবমিট কৰাৰ পিছত তিনটা বক্সত আপোনালোকে টিক মাৰ্ক দিব টিক মাৰ্ক দিয়াৰ লগে লগে ইয়াত ৰাইট চিন আহিব তিনিটা বক্সতে আপোনালোকে টিক মাৰ্ক দি পেলাই তলত দেখা পাব অথেন্টিকেট সো ইয়াত আপোনালোকে ক্লিক কৰিব ইয়াৰ পিছত আপোনালোকৰ সকলোবোৰ ডিটেইলছ আহি যাব ইয়াত আপোনালোকৰ নাম আহিব ডেট অফ বাৰ্থ ফাদাৰ্স নেম আৰু মেল জেন্ডাৰটো আহিব ইয়াৰ পিছত আপোনালোকৰ এড্ৰেছটো আহিব এই ডিটেইলছসমূহ আপোনালোকে চেক কৰি ল'ব ইয়াৰ পিছত আপোনালোকে তলত দেখা পাব প্ৰসিড আৰু হোম বুটাম সো প্ৰসিড বুটামত আপোনালোকে ক্লিক কৰিব প্ৰসিডত ক্লিক কৰাৰ পিছতে অকমান সময় লোড হ'ব লোডৰ পিছত ঠিক এনেকুৱা ধৰণৰ এটা ইন্টাৰফেস আহিব ইয়াত আপোনালোকৰ নিজৰ নামটো আহিব ফাদাৰ্স নেম আহিব আপোনালোকৰ লাইসেন্স নাম্বাৰটো আহিব ডেট অফ বাৰ্থ আহিব আৰু আপোনালোকৰ নিজৰ মোবাইল নাম্বাৰটো ইয়াত শো কৰিব ইয়াৰ পিছত আপোনালোকে সকলোবোৰ ডিটেইলছ ঠিকে থাকিলে প্ৰসিডত ক্লিক কৰিব প্ৰসিডত ক্লিক কৰাৰ পিছত যদি আপোনালোকে নিজৰ মোবাইল নাম্বাৰটো পুনৰ চেঞ্জ কৰিব বিচাৰে সেই ইয়াত আপোনালোকে এন্টাৰ কৰিব মোবাইল নাম্বাৰটো এন্টাৰ কৰাৰ পিছত তলত দেখা পাব কনফাৰ্ম নিউ মোবাইল নাম্বাৰ সো ইয়াত আপোনালোকে ৰি মোবাইল নাম্বাৰটো এন্টাৰ কৰি পেলাই তলত দেখা পাব প্ৰসিড সো প্ৰসিডত ক্লিক কৰিব প্ৰসিডত ক্লিক কৰাৰ লগে লগে মোবাইলত এটা ওটিপি আহিব ওটিপিটো ইয়াত আপোনালোকে সাবমিট কৰিব ওটিপিটো সাবমিট কৰাৰ পিছত তলত দেখা পাব ভেৰিফাই বুটাম সো ভেৰিফাই বুটামত ক্লিক কৰি দিব ভেৰিফাইড ক্লিক কৰাৰ লগে লগে আপোনালোকৰ ওটিপিটো ভেৰিফাইড হৈ যাব ইয়াৰ পিছত প্ৰসিডত ক্লিক কৰিব প্ৰসিডত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত ঠিক এনেকুৱা ধৰণৰ এটা ইন্টাৰফেস আহিব ইয়াত আপোনালোকে দেখা পাই আছে সাকসেসফুলি আপডেটেড লাইসেন্স নাম্বাৰটো দেখা পাইছে আৰু আপোনালোকে যেটো মোবাইল নাম্বাৰ লিংক কৰিছিলে সেই মোবাইল নাম্বাৰটো ইয়াত শো কৰিছে মানে আপোনালোকৰ ড্ৰাইভিং লাইসেন্সৰ লগত আধাৰ কাৰ্ড লিংক কমপ্লিটলি হৈ গৈছে সো এনেদৰে আপোনালোকে নিজৰ ড্ৰাইভিং লাইসেন্সৰ লগত আধাৰ কাৰ্ডখন লিংক কৰিবলৈ পাৰিব আৰু যদি কিবা আপোনালোকক সহায় লাগে তেতিয়াহলে আপোনালোকে কমেন্ট কৰিব মই নিশ্চয় আপোনালোকক সহায় কৰিবলৈ চেষ্টা কৰিম সো আজি ভিডিঅ'টো যদি ভিডিঅ'টো ভাল লাগে লাইক শেয়াৰ কৰিবলৈ নাপাহৰিব আজিলৈ ধন্যবাদ